নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো কিছুমান ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহিছে, সেই কালেকশ্যনৰ লৈ আহিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে আপোনালোকক জনাওঁ, অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই বস্তুসমূহ পঠিয়াই দিওঁ। প্ৰথমতে স্ক্ৰীনশ্বট এটা ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যিটো প্ৰডাক্ট ল'ব বিচাৰিছে। তাৰ মাজতে জনাওঁ, যোৱাকালি মই এটা শ্বৰ্টছ ভিডিঅ' দিছিলোঁ, যিসকলে চাইছে তেওঁলোকে গম পাইছে। আৰু নোচোৱাসকলৰ বাবে কৈছোঁ, 20 তাৰিখৰ পৰা 22 তাৰিখৰ ভিতৰত যিসকলে সেই ভিডিঅ'টোত কমেণ্ট কৰিব, কমেণ্টৰ ওপৰত ভিত্তি কৰি এটা উপহাৰ দিয়া হ'ব, ফ্ৰী গিফ্ট দিয়া হ'ব। গিফ্টটো দেখুওৱা গৈছে এটা ধুনীয়া গহনা, সম্পূৰ্ণ বিনামূলীয়াভাৱে আপোনালোকৰ এড্ৰেছত পঠাই দিয়া হ'ব লাকি উইনাৰ গৰাকীলৈ। যিসকলে কমেণ্ট কৰি আছে ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকৰ সময়সীমা এতিয়াও আছে, যিসকলে কমেণ্ট কৰিব বিচাৰিছে কমেণ্ট কৰিব। আৰু কালেকশ্যনটো দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আৰু মই পিন্ধি আছোঁ, খুব ধুনীয়া এডাল গলপতা হয়, এয়া মই পিন্ধি আছোঁ। আৰু একদম ইউনিক ডিজাইন এটা আহিছে। ডিজাইনটো ইউনিক কিহৰ কাৰণে কৈছোঁ, মই বাকী কালাৰ অপশ্যনখিনি দেখুৱাই দিছোঁ। যদি মই ব্লেকটো পিন্ধি আছোঁ, ব্লেকটো যদি ভাল লাগিছে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব পাৰে। নেক্সট কালাৰ অপশ্যন দেখুৱাইছোঁ, এইটো আহিছে ব্লু কালাৰৰ। আৰু ইউনিক ডিজাইন এইকাৰণে কৈছোঁ, এয়া চাওক কোলা ডিজাইনত বনোৱা গৈছে। এয়া হৈছে ডলা, চালনী, কোলা এইবোৰ ডিজাইনত বনোৱা গৈছে, অসমীয়া ট্ৰেডিশ্যনেল লুক এটা দিবৰ কাৰণে। যদি ঠাই বিশেষে ইয়াৰ নামটো বেলেগ হ'বও পাৰে, মই নাজানো, কিন্তু এইটো আমি কোলা বুলি কওঁ। কোলা ডিজাইনত বনোৱা গৈছে, ডলা, চালনী, কোলা ডিজাইনত। ঠাই বিশেষে ইয়াৰ নাম বেলেগ বেলেগ হ'ব পাৰে, কোনে কি বুলি কয় কমেণ্ট কৰি জনাব। আৰু এইটো ব্লু কালাৰ দিয়া গৈছে, এইটো ব্লু কালাৰ দিয়া গৈছে। ইয়াৰিংছবোৰৰ কালাৰ ছেইম থাকিব, যিটো কোলা ডিজাইন কৰা আছে ইয়াৰিংছটো থাকিব। এইটো একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ, দেখিছেনে? ডিজাইনটো খুব ধুনীয়া হয়, ইউনিক এটা ডিজাইন হ'ব, ট্ৰেডিশ্যনেল লুক এটাও দিয়া গৈছে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 299। আৰু আপোনালোকক জনাওঁ, যদি 500 টকালৈ পাৰচেছ কৰে শ্বিপিংটো অসমৰ ভিতৰত ফ্ৰী থাকিব। তাৰ তলত হ'লে শ্বিপিং এক্সট্ৰা 50 ৰুপিজ পৰিব। ছিংগল যদি এডাল লয় 50 ৰুপিজ শ্বিপিং এক্সট্ৰা পৰিব। যদি দুডাল লয় বা ইয়াৰ লগত অন্য কিবা কালেকশ্যনৰ সৈতে লয় আপোনাৰ 500 টকা হৈ যায়, তেতিয়া শ্বিপিংটো ফ্ৰী থাকিব। নিশ্চয় আপোনালোকে বুজি পাইছে। ব্লু কালাৰটো যদি ভাল লাগিছে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। ব্লুটো ভাল লাগিলে ব্লুটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালাৰটো দেখুৱাইছোঁ, এইটো ৰেড কালাৰ। এইটো আহিব ৰেড কালাৰ, একদম ওচৰৰ পৰা দেখুৱাইছোঁ, খুবেই ধুনীয়া। বেক চাইডে আপোনালোকে টাৰ্চেল পাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। মই পিন্ধি আছোঁ, এটা চেম্পলৰ কাৰণে মই দেখুৱাইছোঁ, পিন্ধোতে কেনেকুৱা লাগিছে গম পাইছে। এইটো যদি ৰেডটো প্ৰয়োজন হৈছে ৰেডটো লৈ ল'ব পাৰিব। তাৰ উপৰিও আৰু এটা খুব ধুনীয়া কালাৰ আহিছে, এনেকৈ হোৱাইটত আহিছে, পাৰ্ল ৱৰ্কত আছে। যদি কাৰোবাক গিফ্ট কৰিব বিচাৰিছে এইটো খুব ভাল পাব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। প্ৰাইচটো 299 হ'ব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বিৰাট ধুনীয়া কালাৰ অপশ্যন দেখুৱাই দিলোঁ। আৰু এটা ইউনিক কালাৰ আহিছে, যিহেতু পাৰ্পলত খুব কম কালেকশ্যন আহে, এইবাৰ পাৰ্পলতো আহিছে। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। যদি পাৰ্পলত কিবা কালেকশ্যন আছে আপোনালোকৰ, এইটো লৈ ল'ব পাৰিব। খুব ধুনীয়া কালাৰ হয় গোটেইকেইটা। লুকাপাৰা বহুতেই ভাল পায়। আজি লুকাপাৰা বিভিন্ন ধৰণৰ কালেকশ্যন লৈ আহিছোঁ। প্ৰথমতে এই দেখুৱাইছোঁ, ইমান ধুনীয়া এটা এনেকৈ স্কুৱেৰ শ্বেপত আছে, লুকাপাৰাটো মাজত দিয়া গৈছে। মেজবিৰিৰ লগত লুকাপাৰা কম্বিনেশ্যন কৰা গৈছে, বিৰাট ধুনীয়া দিয়া গৈছে। বলমণি দুটা থাকিব আৰু ইয়াতে গ্লাছ বিটছৰ কাম কৰা আছে। বেক চাইডে আপোনালোকে টাৰ্চেল পাই যাব, লগত ইয়াৰিংযোৰ থাকিব হেংগিঙত। ইয়াৰিংযোৰ দেখুৱাইছোঁ, এইযোৰ ইয়াৰিং থাকিব। এইযোৰ যদি ভাল লাগিছে এইটো লাভ কৰিব অনলি 560 ৰুপিছত, মাত্ৰ 560 টকাত লাভ কৰি আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। কোৱালিটিও যথেষ্টখিনি ভাল পাব। এয়া চাওক, ওচৰৰ পৰা দেখুৱাইছোঁ। ইয়াৰ মাজতে মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, যিহেতু মই জুৱেলাৰবোৰ একেবাৰে ৰিজনেবল প্ৰাইজত দিওঁ, তাৰ কাৰণে বহুতৰ এনেকুৱা ডাউট থাকে কোৱালিটি কেনেকুৱা আহিব। প্ৰাইচ মই আপোনালোকক কওঁ, প্ৰাইচ হিচাপত আপোনালোকে কোৱালিটি যথেষ্টখিনি ভাল পাব। তাৰ উপৰি মোৰ পৰা যিসকলে লৈছে তেওঁলোকে ৰিভিউসমূহ দিছে, আপোনালোকে চালে ইচ্ছা কৰিলে চাব পাৰিব। আৰু নেক্সট কথাটো হৈছে, যদি কোৱালিটিৰ ওপৰত ডাউট আছে তেতিয়াহ'লে এবাৰ আপোনালোকে লৈ চাওক। একেবাৰে ৰিজনেবল প্ৰাইজত দিওঁ, লৈ চাওক কেনেকুৱা, আপোনালোকে কম্পেয়াৰ কৰি চাব। দামী বস্তু এটাৰ তুলনাত কম দামত লৈ আপোনালোকে কেনেকুৱা গহনা পাইছে। আৰু নেক্সট কথাটো হৈছে, যদি একেবাৰে ডাউট আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো স্কিপ কৰিব পাৰে, বা মোৰ লগত বস্তু ল'বৰ কাৰণে আৰু মেছেজ নকৰিলেও হ'ব। কাৰণ ইমানখিনি ডাউট থকাৰ পিছত বস্তু এটা লৈ আপুনিও সুখী নহ'ব, মোৰো দিয়াৰ পিছত বেয়া লাগিব। সেইকাৰণে যদি মোৰ বস্তুৰ ওপৰত ডাউট আছে, প্ৰাইচ হিচাপত ডাউট আছে, তেতিয়াহ'লে আপোনালোকে পাৰচেছ নকৰাই ভাল হ'ব। কথাখিনি কোৱাৰ কাৰণে বেয়া নাপাওঁ, কিছু সংখ্যক লোক আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টোত জনাই দিয়া হৈছে। কালেকশ্যনটো হৈছে আমাৰ খুব ট্ৰেডিশ্যনেল গহনা, জাপি দেখুৱাইছোঁ এনেকৈ। আৰু গুঠনিটো চাওক,
চিলনিটোতে খুব ধুনীয়া চিলনি দিয়া গৈছে দুটা পোৱালমণি থাকিব আৰু এইটো হৈছে জাপিটো একদম ওচৰৰ পৰা দেখুৱাইছোঁ ডিজাইনটো আপোনালোকে ধৰিব পাৰিছে এই চাওক এইটো হৈছে জাপিটো বেক সাইডটো দেখুৱাই দিছো কোৱালিটি আপোনালোকে তেতিয়া ভালে ধৰিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰিংছৰ টপত আছে বেক সাইডে টাৰ্চেলো পাই যাব যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 670 টকা শিপিং ফ্ৰী দিয়া গৈছে মাত্ৰ 670 শিপিং ফ্ৰী দিয়া গৈছে খুব ধুনীয়া কালেকশন সেম প্ৰডাক্ট আপোনালোকে বেলেগত এবাৰ চাই ল'ব কম্পেয়াৰ কৰি চাই কিনে যদি ৰিজনেবল বুলি ভাবে তেতিয়াহে মোৰ পৰা পাৰচেজ কৰিব নেক্সট কালেকশনটো চাওক এটো আহিব পাৰ্পল কালাৰ এটো পাৰ্পলত দিয়া গৈছে ব্ৰাইড হিচাপে যদি পিন্ধিব ইচ্ছা কৰে পিন্ধিব পাৰিব খুব ধুনীয়া পাৰ্লমণি আৰু গোল্ডেন মণিৰ কাম কৰা দিয়া গৈছে আৰু ইয়াতে দুটা পাৰ্লমণি থাকিব বেক সাইডে টাৰ্চেল দিয়া গৈছে এডজাস্ট কৰি পিন্ধিবৰ কাৰণে খুবই ধুনীয়া এটা কালেকশন হয় যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব সেম প্ৰাইস 670 অসমৰ ভিতৰত আপোনালোকে শিপিংটো ফ্ৰী পাব খুবই ধুনীয়া কালেকশন একদম ওচৰৰ পৰা এটো দেখুৱাই দিছো বিৰাট ধুনীয়া জাপিৰ কালেকশন চাৰিটা আহিছে চাৰিটা কালাৰে আপোনালোকক দেখুৱাইছো এটো ভিজিমনিত দিয়া গৈছে ব্লু কালাৰটো যদি আপোনালোকে কাপোৰৰ লগত মেচিং হোৱাকৈ পিন্ধিব বিচাৰিছে ব্লু কালাৰটো লৈ ল'ব পাৰিব সেম প্ৰাইস 670 শিপিং ফ্ৰী ল'ব পাৰিব স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু নেক্সট কালাৰটো যে বাস ওয়াও কালেকশন এইটো কালাৰ যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব জাস্ট ওয়াও এইটো চাওক খুব ধুনীয়া স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব গ্ৰীন টাৰ্চেল দিয়া গৈছে আৰু লকেটটো চাওক পাৰ্পল আৰু পিংক পাৰ্পল আৰু গ্ৰীন কম্বিনেশ্যন কৰা গৈছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব 670 শিপিং ফ্ৰী ল'ব পাৰিব নেক্সট দেখুৱাইছে এযোৰ ব্ৰেসলেট খাৰু এইযোৰ চাওক বহুতে ধুনীয়া এনেকৈ পিংক ষ্টনৰ কাম কৰা আছে এইযোৰ আপোনালোকে 2.0 যিসকল 4 পিন্ধে 2.4 সকলে ডাইৰেক্ট এনেকৈ পিন্ধিব পাৰিব এনেকৈ ডাইৰেক্ট পিন্ধিব পাৰিব আৰু যিসকলে 2.6 আৰু 2.8 পিন্ধে তেওঁলোকৰ কাৰণে এইটো ফল্ডিং সিস্টেমত আছে এইটো চাওক এনেকৈ ফল্ডিং সিস্টেম হয় ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব আৰু বডিটো চাওক খুব ধুনীয়া কাটিং কৰা আছে যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব জোৰা দিয়া গৈছে মাত্ৰ 260 रुपीस জোৰা 260 ল'ব পাৰিব স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব 260 रुपीसত এই ধুনীয়া ব্ৰেসলেট জোৰ পাব নেক্সট দেখুৱাইছে আপোনালোকে ওয়েট কৰি থকা 200 रुपीसৰ ষ্টনৰ গলপতাটো আৰু ষ্টনৰ গলপতাটো দেখুৱাৰ আগত আপোনালোকক ক'ব বিচাৰিছো এই গলপতাটো দেখুৱাৰ পিছত বহুতে খুদিব ওয়াৰেন্টি আছে নে 200 रुपीसত কি ওয়াৰেন্টি দিয়া হ'ব মই এই গহনাটো এই কাৰণে আনিছো 200 টাকাটো যাতে সকলোৱে গহনা পিন্ধিব পাৰে সকলোৰে ইচ্ছা আছে ফাৰ্স্ট কথা বাজেট অনুসৰি যাতে সকলোৱে গহনা পিন্ধিব পাৰে সেইকাৰণে মই সকলো প্ৰাইজৰে গহনা লৈ আহিছো সেকেন্ড কথা বহু লোক এনেকুৱা আছে যদি এবাৰ এটা গহনা পিন্ধে কোনোবা এটা ফাংচনত তেওঁ আৰু নেক্সট টাইম নিপিন্ধে তেওঁলোকৰ কাৰণে এই গহনাবোৰ খুব প্ৰয়োজনীয় এবাৰ পিন্ধাৰ পিছত তেওঁলোকে আৰু পিন্ধিব নিবিচাৰে আৰু কালাৰ যাব নেকি যিসকলে প্ৰশ্ন কৰে তেওঁলোকক কৈছো আপোনালোকে ইউজ ভালকে কৰক এই বস্তুটো এবছৰলৈ ধুনীয়াকে থাকিব পিন্ধি উঠি ধুনীয়াকে কটনৰ মাজত ৰাখি থব যদি পিন্ধি উঠি একেলগে বহু গহনাৰ মাজত থাকে জুৱেলাৰী যিমান দামী হলেও সোনকালে বেয়া হৈ যাব আপোনালোকে ধুনীয়াকে পিন্ধিব ভালদৰে ইউজ কৰিব ভালদৰে ৰাখিব গহনা বহু বছৰ ধুনীয়াকে থাকিব এটা নেক্সট 200 টকাৰ কালেকশনটো দেখুৱাইছো এইটো হৈছে 200 रुपीसৰ ষ্টনৰ গলপতা হয় বেক সাইডে এনেকৈ টাৰ্চেল আছে আৰু যিসকলে দামী বিচাৰে 1000 रुपीसৰ পৰা ষ্টাৰ্টিং হয় কপাৰ প্ৰিমিয়াম কোৱালিটিৰ যিখিনি কালেকশন আছে হেয়া ল'ব পাৰিব এইডাল মই এই কাৰণে দেখিছো কাৰণটো মই জনাই দিছো কোন সকলৰ কাৰণে মই দেখিছো যদি ভাল লাগিছে 200 টকাত এই ষ্টনৰ গলপতাটো লৈ ল'ব পাৰিব বেক সাইডে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব অনলি 200 रुपीसত এই ধুনীয়া গহনাটো লাভ কৰিব নেক্সট কালেকশনটো দেখুৱাইছো খুব মৰম লগা খুব এটা ষ্টেণ্ডাৰ্ড হেভি কালেকশন 16 বলৰ বলমণি এটো হইব 16 বলৰ বলমণি পুৰা হেভি কালেকশন হয় আৰু এনেকৈ ওপৰত গোল্ডেন মণি কাম কৰা আছে বেক সাইডে টাৰ্চেল পাই যাব এডজাস্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰ লগত ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰিংযোৰ খুব ধুনীয়া আৰু হেভি লুক এটা দিয়া গৈছে যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ লগত আপোনালোকে 6 মান্থৰ ওয়াৰেন্টিও পাই যাব খুব এটা হেভি কালেকশন অনলি 750 रुपीस শিপিং ফ্ৰীত লাভ কৰি আছে পুৰা হেভি কালেকশন হয় বহুত ধুনীয়া অনলি 750 বিয়াত যদি পিন্ধিব বিচাৰিছে তেতিয়াহলে বহুতে বেছি ধুনীয়া লাগিব ইয়াৰ কালাৰ অপচন কি কি আছে দেখুৱাই দিছো ইয়াৰ কালাৰ অপচন এটো প্ৰথমতে গ্ৰীন দেখুৱালো এটো ব্লুত আছে কালাৰ ইয়াৰিংছৰ কালাৰ ব্লুৱে পাব মই ডিজাইনটোৰ কাৰণে এটো এপাতে দেখুৱাইছো এটো যদি ভাল লাগিছে ব্লু কালাৰ তেতিয়াহলে ব্লু কালাৰটো মেচিং হোৱাকে লৈ ল'ব পাৰিব স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 750 रुपीस স্ক্ৰিনশ্বট লৈ ল'ব কাৰণ পুৰা হেভি কালেকশন হয় যেতিয়া বিয়াখনত পিন্ধি যাব কেৱল চাব কাৰণ ইমান বেছি ধুনীয়া ৰিজনেবল প্ৰাইজতো পাব এটো আহিব ব্ল্যাক কালাৰ যদি ব্ল্যাক কালাৰটো ভাল লাগে ব্ল্যাক কালাৰটো প্ৰয়োজন হৈছে তেতিয়াহলে ব্ল্যাক কালাৰটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব খুব বেছি কমন কালাৰ আৰু
মানে বেছিকৈ বিচৰা কালাৰ হৈছে ৰেড কালাৰ যদি ৰেডটো ভাল লাগিছে ৰেডটো লৈ ল'ব পাৰিব ৰেডটো ভাল লাগিলে ৰেডটো লৈ ল'ব পাৰিব বিৰাটেই ধুনীয়া এটা কালেকশ্যন হয় বিৰাট ধুনীয়া স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এডাল ষ্টনৰ গল্পটা দেখুৱাইছোঁ যিটো 200 ৰুপিছৰে হয় এই চাওক ষ্টনৰ গল্পটা 200 ৰুপিছৰ আৰু এডাল দেখুৱাইছোঁ এনেকৈ বাটাৰফ্লাই ডিজাইনত আছে পিংক আৰু হোৱাইটত কাম কৰা থাকিব বেক চাইডে আপোনালোকে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংছ থাকিব এইযোৰ খুব ধুনীয়া এটা কালেকশ্যন অনলি 200 ৰুপিছত লাভ কৰি আছে এইটো চাওক ডিজাইনটো ওচৰৰ পৰা দেখুৱাইছোঁ যাতে বুজিব পাৰে এনেকৈ বাটাৰফ্লাই ডিজাইনত আছে এইটো চাওক এইটো হৈছে ডিজাইনটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 200 ৰুপিছত লাভ কৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বেছি পিচ নাই ইয়াৰে এটা ডিজাইনত 10 পিচমান হ'ব সোনকালে বুক কৰি ল'ব নেক্সট বৰ ধুনীয়া এটা কালেকশ্যন বিয়াত কইনায়ো পিন্ধিব পাৰিব এইটো চাওক বিৰাট ধুনীয়া এটা কালেকশ্যন এনেকৈ দুগদুগী ডিজাইন এটা দিয়া গৈছে এইটো হৈছে দুগদুগী ডিজাইনটো ওপৰত ডাবল লেয়াৰৰ এনেকৈ ডাবল গ্লাছ বিটছৰ কাম কৰা আছে বেক চাইডে আপোনালোকে টাৰ্চেলছ পাই যাব এইটো মই পিন্ধি দেখুৱাইছোঁ কিমান মই পিন্ধি কেনে দেখুৱাইছোঁ আপোনালোকক বেক চাইডে যিহেতু টাৰ্চেল থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু এইটো ডাইৰেক্ট বিটছখিনিৰ পৰা এইখিনি মানলৈ আহিব টাৰ্চেল যদি আপোনালোকে লং কৰি পিন্ধিব বিচাৰে আৰু লং হৈ যাব বিৰাটেই ধুনীয়া এই কালেকশ্যনটো এয়া চাওক মই ধুনীয়াকৈ দেখুৱাই দিছোঁ কইনায়ো পিন্ধিব পাৰিব প্ৰাইচটো ৰিজনেবল প্ৰাইচ এটাতে পাব ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 650 ৰুপিজ অসমৰ ভিতৰত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব 650 টকা শ্বিপিং ফ্ৰীত ল'ব পাৰিব ইয়াৰে নেক্সট কালাৰটো দেখুৱাইছোঁ খুব ট্ৰেণ্ডিং কালাৰ গ্ৰীণ কালাৰ এইটো আহিব গ্ৰীণ কালাৰ ডিজাইন ছেম থাকিব ইয়াৰে ডিজাইনটো ছেম থাকিব এনেকৈ ডাবল বিটছতে দিয়া থাকিব লেন্থটো ছেম থাকিব মই এযোৰ পিন্ধি দেখুৱাইছোঁ যিহেতু এটা ছেট এইটো ডিজাইনো ছেম হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো কালাৰটো থাকিব এনেকৈ গ্ৰীণ গ্লাছ বিটছত থাকিব স্ক্ৰীনশ্বট ল'ব 650 শ্বিপিং ফ্ৰীত ল'ব পাৰিব লাষ্ট দুটা কালেকশ্যন দেখুৱাই ভিডিঅ'টো সামৰিম কাৰণ এই দুটা খুব বিচাৰি থকা কালেকশ্যন কাৰণে মই ভিডিঅ'ত দেখুৱালোঁ ভিডিঅ'টো যদিও লং হৈছে আমনি নাপাব কাৰণ বিচাৰি থকা কালেকশ্যন কাৰণে যিমান পাৰোঁ নতুন কালেকশ্যন দেখুৱাই আছোঁ এইটো চাওক খুব ধুনীয়া এটা লুক পৰা হয় মাল্টি কালাৰত আছে তলত চেইন ডিজাইন কৰা আছে ইয়াৰিংছ থাকিব হেংগিঙত বিয়াত পিন্ধিব পৰা বিৰাট ধুনীয়া কালেকশ্যন আৰু বহুতে বিচাৰি আছিলে কাৰণে এইটো লাষ্ট দেখুৱাই দিলোঁ এইটো গ্লাছ বিটছৰ কাম কৰা আছে দুটা পলমনি থাকিব বেক চাইডে এনেকৈ টাৰ্চেল পাব ইয়াৰ মূল্য আহিব 699 অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী পাব আৰু এইটো চাওক ওচৰৰ পৰা দেখুৱাইছোঁ ডাঙৰ লুক পৰা হয় মাল্টি কালাৰত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো হৈছে গ্ৰীণ কালাৰত ইমান বেছি বিচাৰে সেইকাৰণে গ্ৰীণ কালাৰটো দেখুৱাইছোঁ এইটো হৈছে গ্ৰীণ কালাৰ কমপ্লিট গ্ৰীণত আছে ওপৰত এয়া গ্লাছ বিটছৰ কাম কৰা আছে ওপৰত গ্লাছ বিটছৰ কাম কৰা আছে ইয়াৰ ইয়াৰিংযোৰো কমপ্লিট গ্ৰীণত থাকিব কাৰণ গ্ৰীণত লুকা পৰা বহুত বিচাৰি আছিলে সেইবাবে দেখুৱাই দিলোঁ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 699 অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী থাকিব লুকা পৰা ট্ৰেণ্ড খুব বেছি ট্ৰেণ্ডিং কালেকশ্যন হয় স্ক্ৰীনশ্বট লৈ ল'ব 699 শ্বিপিং ফ্ৰী বিয়াত কইনায়ো পিন্ধিব পাৰিব ওচৰৰ পৰা দেখুৱাই দিলোঁ আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে সেই ফ্ৰী গিফ্টটো ল'ব বিচাৰিছে তেতিয়াহ'লে মোৰ চেনেলত আছে গৈ কিনে আপোনালোকে শ্বৰ্ট ভিডিঅ'টো চাব পাৰিব ফ্ৰী গিফ্ট বুলি দিৱালী ফ্ৰী গিফ্ট দিয়া আছে তাত আপোনালোকে গৈ কমেণ্ট কৰিব আপোনালোকৰ কমেণ্টৰ ওপৰত ভিত্তি কৰি সেই উপহাৰটো দিয়া হ'ব আজিলৈ এৰিছোঁ ধন্যবাদ জনাইছোঁ